ইউটিউবাৰে কিমান টকা পায় বা কি পায় ইউটিউব কৰি ভিডিঅ' আপলোড কৰি? যদি প্ৰশ্নৰ উত্তৰ বিচাৰিছে তেন্তে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। ইউটিউবত ভিডিঅ' আপলোড কৰাৰ পাছত তাত যিবোৰ এড আহে তাৰ পৰা পইচা পায়। মই আজি এইটো বিষয়ে আলোচনা কৰিম। ছ' প্ৰথম গুগলত গৈ চাৰ্চ কৰক ছ'চিয়েল ব্লেড, ছ'চিয়েল ব্লেড টাইপ কৰক। তাৰপাছত লাহে লাহে পেজটো খোল খাব, ৱেবছাইটটো খোল খাব, ছ'চিয়েল ব্লেড .com অ'পেন হৈছে। ভিডিঅ'ৰ পৰা টকা নাপায়, ভিডিঅ' আপলোড কৰাৰ পিছত মনিটাইজ কৰাৰ পিছত চেনেলটো, তাৰপিছত যিবোৰ এড আহে সেইবোৰৰ পৰাহে টকা পায়। আৰু যিমান যিবাৰ এড আহিব, যিমানবাৰ এড শ্ব' কৰিব তাৰ পৰা ডলাৰ হিচাপত, কাৰণ এইটো আমেৰিকান ৱেব শ্বেয়াৰিং ভিডিঅ' শ্বেয়াৰিং ৱেবছাইট হয়, ছ' তাত এড যিমান আহিব এডৰ পৰাহে টকা পাব ডলাৰ হিচাপত। ছ' প্ৰথম মই চাৰ্চ কৰিছোঁ ভাৰতৰ টপ চেনেল, ইউটিউব চেনেল। প্ৰথমতে যেতিয়া পেজটো খোল খাব আপুনি তাত চাৰ্চ বাৰ দেখিবলৈ পাব, আৰু মই ভাৰতৰ টপ চেনেল চাৰ্চ কৰিম ভি ভি কি ৱাইনছ, ভি ভি কি ৱাইনছ ভুৱন বাম, ভুৱন বামৰ এটা টেকনিকেল গুৰুজীও টপ লিষ্টত আছে। ছ' মই ফাৰ্ষ্ট চাৰ্চ কৰিম ভি ভি কে ভাইন্স। যিবোৰে ইউটিউব কৰে, যিবোৰে ইউটিউব চায় তেন্তে জানিব লাগে ইউটিউবৰ তেওঁৰ বহুত দখল আছে, আৰু তেওঁ ভাল ৰেংকত আছে ইউটিউবৰ। ভি ভি কে ভাইন্স প্ৰথমটো দেখিবলৈ পাব আৰু তাত ক্লিক কৰক। চেনেলটোৰ বিষয়ে জানিব পাৰিব, ছাবস্ক্ৰাইবাৰ কিমান আছে, আপলোড কিমান কৰিছে ভিডিঅ', ৰেংক কিমান হয়, মান্থলি ইনকাম কিমান হয়, কিমান পজিশ্যন পাইছে, আৰু তেওঁৰ ডিটেইলছ, চেনেলটোৰ ডিটেইলছ জানিব পাৰিব। তেওঁৰ মান্থলি আপছ এণ্ড ডাউনছ, ছাবস্ক্ৰাইবাৰ কিমান আহে, কিমান পইণ্টত যায়, আৰু এটা ভিডিঅ'ত কিমান পায়। একচুৱেলি যিবোৰ ইউটিউব কৰে তেওঁলোকে নকয় যে ইমান পাওঁ ইমান পাওঁ, এটা ভিডিঅ' আপলোড কৰি কিমান পাওঁ কি পাওঁ কৈ নিদিব, কিন্তু আপুনি চাব পাৰিব ইয়াত কিমান কেনেকৈ পায়। আৰু ইয়াত ইউটিউব অথবা টুইটাৰ য'তে হ'লেও ফলোৱাৰ্ছ কিমান আছে, ফেচবুকৰ ফলোৱাৰ্ছ, ইয়াত ছ'চিয়েল ব্লেডত চাৰ্চ কৰি চাব পাৰিব। এটা ভাল ৱেবছাইট হয় আৰু এইটোৱে টপত আছে, যিটো চাৰ্চ কৰিলে মতে চাব পাৰিব আপুনি। আৰু ইয়াতে ৰেংক দেখাইছে কিমান কিমান, ভি ভি কি ৱাইনছে কিমান ৰেংক পাইছে, আপলোড কিমান কৰিছে ভিডিঅ', মান্থলি ইনকম কিমান, আৰু এইটো এনুৱেল আৰ্ণিংছ কিমান হৈছে দেখিবলৈ পাব। যদি চাব বিচাৰে যিকোনো চেনেলৰ আপুনি চাৰ্চ কৰি পিনে চাব বিচাৰে চাব পাৰিব। তাৰপিছত চাৰ্চ কৰি মই প্ৰশ্ন কথাটো আজি মই আলোচনা কৰিব বিচাৰিছিলোঁ যে ইনকম কিমান হয়, আৰু ইনকমটো হ'ব তোমাৰ ডলাৰত। ডলাৰ হ'লে মানে ইয়াত যিহেতু আমেৰিকান ভিডিঅ' শ্বেয়াৰিং ৱেবছাইট হৈছে, ইউটিউব আৰ্ণিংছটো ডলাৰত আহে। মই মান্থলি চাব বিচাৰিছোঁ, মান্থলি আছে তোমাৰ ফ'ৰ থাউজেণ্ড, অৰ্থাৎ 14K পৰা 224.7K। যদি মই ধৰোঁ একেবাৰে হায়েষ্টটো, যদিও হায়েষ্টটো নাপায় কিন্তু মেক্সিমাম নাপালেও মিনিমাম টকা পাব। মই চাইছোঁ প্ৰথম চাৰ্চ কৰিম, প্ৰথম এটা আপুনি প্ৰথমতে গুগলত গৈ পিনে উলিয়াই ল'ব যে ডলাৰ টু ৰুপিজ চাৰ্চ কৰিব, আপুনি তেনেকৈ দেখা পাব এক ডলাৰ 64.14 ইণ্ডিয়ান ৰুপি হৈ আছে এটা এক ডলাৰত। ছ' মই চাৰ্চ কৰিম 224 ডলাৰ, তাৰপিছত হ'ব তাত দেখাব
14.367 point কিবা এটা দেখাইছে। সো 14,000 প্লাস স্যালারি, বহুত আপস এন্ড ডাউন হ'ব পাৰে, এইটো ডাউনত আছে। আৰু 224 ডলাৰত পাইছে তোমাৰ 14,367.92 ৰুপিজ। চ' 14,000ৰ ওপৰত দেখাইছে, তো এইটো মই একেবাৰে লোৱেষ্টটো চাই, আপছ এণ্ড ডাউনছ হ'ব পাৰে, একেবাৰে মিনিমাম মেক্সিমাম নাপালেও মিনিমামটো পাব, মিনিমাম হ'বগৈ 5,000 ওপৰত পাব। আৰু তেনেকৈ চাব পাৰিব আপুনি যিটো চেনেলত চাব বিচাৰিছে, আৰু আৰ্নিংছ কি হৈছে চব গম পাব। থেংক ইউ।